News headlines agborhaise Sigma's everyday spices. Namaskar apuni sai ase gaon sohor jilar khobor moi Jayant Madhav Goswami. Majulit punor Brahmaputra abaddha jatri bahi feri nodir bukot abaddha RPL digaru namor feri khon Balisorot lagi dhora babe abaddha hoy feri khon Brahmaputra jolostor oshabhabik bhabe hrak paise Nimatirpura 8 baje 30 minutot Komolabari park hatole goisil feri khon ari feri khon uddharor babe jolaporibohon bibhag SDRF or obhijan obbyahoto ase feri khonot 63 goraki jatri ase 17 khon bike ase dukhon sarisukiya bahon thoka boliu janibo pura hoise নদীৰ বুকুত আবদ্ধ হৈ পৰিছে আৰপিএল দিগাৰু নামৰ ফেৰীখন বালিচৰত লাগি ধৰিছে যাৰ বাবে আবদ্ধ হৈ পৰিছে ফেৰীখন ব্ৰহ্মপুত্ৰৰ জলস্তৰ অস্বাভাৱিকভাৱে হ্ৰাস পাইছে যাৰ বাবে বালিচৰত লাগি ধৰিছে ফেৰীখন নিমাতীৰ পৰা আজি পুৱা 8 বাজি 30 মিনিটত কমলাবাৰী পাৰ ঘাটলৈ গৈছিল ফেৰীখন আৰু ফেৰীখন এতিয়া কেনেদৰে উদ্ধাৰ কৰিব পৰা যায় তাৰ বাবে পৰিকল্পনা গ্ৰহণ কৰিছে জলপৰিবহন বিভাগ আৰু এছডিআৰএফে অভিযান চলাইছে ফেৰীখন উদ্ধাৰ কৰিবলৈ এই ফেৰীখনত আছে 63 গৰাকী যাত্ৰী 17 খন বাইক দুখন সারিচুকিয়া বাহন যাত্ৰীসকলৰ মাজত এই মুহূৰ্তত এক আতংকময় পৰিবেশে বিৰাজ কৰি আছে এল ডিগৰখন নিমাতীৰ পৰা সাহেবতাত আহিছিল আৰু যাত্ৰী আছিল 63 জন আৰু মটৰচাইকেল আছিল 17 খন আৰু সারিচুকিয়া বাহন আছিল দুখন আৰু নদী জলপৃষ্ঠ ইমানেই মানে ফুকাইছে আপোনাৰ যিটো ফুটি দি আমাৰ নাওসমূহ চলাচল কৰে সেই ফুটিটো পানীয়ে পুৰা বাম হৈ গৈছে আৰু পানী বাম হৈ যোৱাৰ কাৰণে আমাৰ নাওসমূহ চলাচল কৰিবলৈ অসুবিধা হৈছে আৰু সেইটো কাৰণতে আজি আৰপিএল জেগাখন দমন লাগি ধৰিছে বৰ্তমান উদ্ধাৰ কৰিবলৈ গৈছে এখন আমি উদ্ধাৰ কৰিবলৈ এখন চিংগুলনা পঠিয়াইছোঁ এছ বি জলদি নামৰ নাওখন পঠাইছোঁ নিমাতীৰ পৰা আহি আছে আমি মাজুলীৰ পৰা পঠাইছোঁ Goalpara জিলাত অব্যাহত আছে বনৰিয়া হাতীৰ উপদ্রব মাজাখিলৰ পাহিদল উপকৰ হলিত প্ৰতিটো নিখাই চলে বন্যহস্তীৰ উপদ্রব বুধবাৰে নিখাও বন্যহস্তীয়ে খাই তহিলং কৰিলে বিঘাই বিঘাই ধান খেতি গেৰ উলাব ধৰা ধান খাই তহিলং কৰাত মুৰে কপালে হাত দিছে কৃষকসকলে বাৰিষা কষ্টৰে কৰা খেতি ডৰা চকুৰ সন্মুখতে হাতীয়ে খাই তহিলং কৰা দেখি কেৱল হুমুনিয়াহ কাঢ়িছে কৃষকে আগবঢ়াম আমাৰ সাংবাদিক অৰূপ নাথৰ প্ৰতিবেদন এই হাতীৰ জাকটো প্ৰায় 30-35 জনীয়া এটা হাতীৰ জাক বিহত এটা হাতীৰ জাক পথাৰত নামি আহিছিল আৰু পাহিডল হৈছে বাৰিষা অতি কষ্টৰে খেতি ধৰা একে নিশাই যি এনে ধৰণে বন্য হস্তীয়ে তহিলং কৰাত মূৰে কপালে হাত দিব লগা হৈছে তেখেতসকলে কাৰণ বাৰিষা যথেষ্ট কষ্ট কৰি এই ধানখিনি তেখেতসকলে কৰে আৰু আঘোণ মাহত এই ধান চপোৱাৰ যি সপোন তেখেতসকলে ৰচিছিলে সেই সপোন কিন্তু থানবান কৰি থৈ গ'ল বন্য হস্তীৰ এজাক যাকে মই ভাষ্য সংগ্ৰহ কৰিম আৰু দেখিবলৈ পোৱা গৈছে আচলতে বন্য হস্তীৰ জাকটোৱে দীৰ্ঘদিনৰ পৰা ইয়াতে উপদ্ৰৱ চলাই আছে খেতি পথাৰ সমূহ খাই তহিলং কৰিছে কিমানমান মাটি যোৱা নিশা ইয়াতে ধান যোৱা নিশা 12টামান বজাত তাৰমানে আহিছিল ইয়াতে 30-35টা বনহস্তীয়ে তাৰপিছত 3 বিঘামান মানে শেষ কৰি দিছে আৰু খাই একেবাৰে শেষ দিনৰ ভাগত জাৰত থাকে আৰু হয় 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 সন্ধিয়া ভাগত ওলাই আহে আৰু কেতিয়াবা কেতিয়াবা মানে 12টা বজাত আহে সেনেকুৱাই মানে গোটেই ৰাতিটো মানে খাই শেষ আৰু এইখিনি 3 বিঘামান যোৱাকালি ৰাতি আগতেতো খাইছে আগতেও খাইছে ফৰেষ্টাটো নাহে ৰাইজে নিজে হয় হয় আমি মানে যুৱক গোটেইকেইজনে ৰাতি হ'লে মানে ওলাই আহোঁ সেনেকুৱাই মানে কি দি এইকেইদিন টোপনি নাই মানে আমাৰ সেনেকুৱাই আৰু নিশ্চয় বিনিদ্ৰ ৰজনী কটাব লগা হৈছে সাধাৰণ ৰাইজে আৰু এইসকল যুৱকে নিশা হ'লে শুব নোৱাৰে কাৰণ বন্য হস্তী খেদিব লাগে বন বিভাগৰ কিন্তু কোনো লোক ইয়াতে আহি উপস্থিত নহয় আৰু এইসকল যুৱকে নিজাববীয়াকে নিজৰ মাটি ডৰা নিজৰ ঘৰটো নিজৰ সা সম্পত্তি ৰক্ষা কৰাৰ কাৰণে তেখেতসকলে চেষ্টা কৰে আদৰ্শ বিটিচিৰ গোসাইগাঁৱৰ পানুৱাৰী হাছৰাবাৰী সংযোগী পথত হাৰাফুটা নদীৰ ওপৰত থকা এখন জৰাজীৰ্ণ কাঠৰ দলং দীৰ্ঘদিনে জমৰ যাতনা ভুগিছে 10-12খন গাঁৱৰ ৰাইজে প্ৰতিদিনেই বিপদ সংকুল যাতায়াত কৰিবলগীয়া হৈছে কণ কণ ছাত্ৰ ছাত্ৰী আৰু সৰ্বসাধাৰণ ৰাইজে স্থানীয় ৰাইজে বিটিচি তথা ৰাজ্য চৰকাৰক আহ্বান জনাইছে এখন পকী দলং নিৰ্মাণৰ বাবে আগবঢ়াম আমাৰ সাংবাদিক শ্বহীদুল হকৰ ৰিপৰ্ট
হয় আদর্শ বিটিসির পথ যোগাযোগের যে উন্নয়নের ব্যবস্থা হে বাস্তব দৃশ্য মই আপনালোকক দেখাবলে যত্ন করিম। মই বর্তমান উপস্থিত আছো গোসাইগর পানুয়ারি আর হাসরাবাড়ি গাঁওয়ার সংযোগী যে পথ এই পথর মাজেদি বই গেছে হারাপুটা নদী আর নদীর উপরতে আছে এখন অতিকৈ জরাজীর্ণ কাঠর দলং। মই মোর সহযোগীক অনুরোধ জানাইছো এই কাঠর দলংখন দেখাবলে। ইয়াতে একেবারে জরাজীর্ণ অবস্থা ধারণ করেছে এই কাঠর দলংখনের উপরেদি প্রতিদিনে আর এখন গাঁওয়ার যে সাধারণ পথচারী তার লগতে বিদ্যালয়ের মহাবিদ্যালয়ের যে সকল ছাত্র ছাত্রী আছে এই ছাত্র ছাত্রী সকলে যাতায়াত করব লাগে, মরণত হরণ দিয়ে যাতায়াত করব লাগে বলে আমি এক কথা কব লাগবে। এনেদরে কিন্তু প্রতিদিনে এই অঞ্চলের রাইজে যাতায়াত করে আছে। ইয়া কিন্তু বিটিসি আদর্শ বিটিসি আর বিটিসির যে পথ যোগাযোগ ব্যবস্থা এই পথ যোগাযোগ ব্যবস্থা আমি আপনার দেখাবলে যত্ন করছো। আমি কথা পাতব বিচার স্থানীয় রাইজ আছে তেখেতসকলের দাদা কি কব। ধন্যবাদ। আপনার প্রেছ মিটৰ জৰিয়তে আমি আমার আদর্শ যেটো বিটিসি ইয়াক লৈ আমি আহ্বান জানাম, মানে হাসরাবাড়ি আর পানুয়ারি সংযোগী যেটো পথ এইটোর উপরত থকা আমার যেটো দলং হারাফুটা নৈর উপর দলং এইটো দলং বিশেষকৈ বড় জরজীর্ণ হয়ে আছে। আর আমার এই আট দশখন গাঁওয়ার কোন কোন লড়া ছোৱালী যেটো স্কুলত অহা যোৱা করে ইহতর বর বেয়াকৈ মানে মরণের উপর মানে ফান্দত পাও দি ভরি দি যে যাবলগা হয় আমি তেনে অবস্থা জরাজীর্ণ হয়ে আছো। আমার যেটো সরকার বর্তমান সরকার মানে আমি পরিবর্তন করিলো, পরিবর্তনের পিছত যেটো আমি অবস্থা জরাজীর্ণ হয়ে আছো মানে একটু ভাষাত কবলগা একই নাই, আমি কব নোৱাৰো। ইয়াতে ধরক আট দশখন গাঁৱৰ মানুহ অহা যোৱা কৰি আছে বাটেদি। এইটো চাওক জরাজীর্ণ মানে আমি এতিয়া আমার 30-45 মান ইয়া ওল্ড হল বয়স, আমি আজিলৈকে এনেকুৱাই চলি আছো। আমি আপনার প্রেসমেটর জড়িয়ে আমার এই হারাপুটা নৈর উপর যেটো দলং এই জরাজীর্ণ দলংখন পকীকরণের কারণে আমি আহ্বান জানাই আছো। হয় ধন্যবাদ থাকিল। হয় তেখেতকলে যে একমাত্র পথ যোগাযোগ ব্যবস্থা বলে আমি কব লাগবে হ্যাঁ কিন্তু একেবারে বিধ্বস্ত রূপ ধারণ করেছে বলে আমি কব পারি। আমি আমার লগত আছে স্থানীয় গাঁওবাসী তেখেতকলের লগত আমি কথা পাতিম। বাইদ নমস্কার। মানে আমার লড়া ছোৱালী স্কুলে যাওয়ার কারণে দলংখন খুব অসুবিধা হয়ে আছে, দলংখন আমার লাগবেই। আমার বাচ্চা কথা খুব অসুবিধা হয়ে আছে, বানপানি হলে যাব না পায়, স্কুলে যাব নোয়ারে, ওই কারণে আমার দলংখনের খুব অসুবিধা হয়ে আছে, দলংখন আমার লাগবেই। আদর্শ চিকিৎসালয়ের নামত মাছখোৱাবাসীক প্রতারণা স্বাস্থ্য বিভাগের। ধেমাজির মাছখোৱা উন্নয়ন খণ্ডর অন্তর্গত সিসিমুখ পঞ্চায়েতত অবস্থিত মাছখোৱা আদর্শ চিকিৎসালয় চলিছে কেবল দুজন চিকিৎসক আর তিনিগৰাকী নার্সেরে। 30,000+ লোকে নির্ভর করা আদর্শ চিকিৎসালয়খন দৈনিক 1.5-2 শতাধিক রোগী চিকিৎসালয়লৈ আহে যদিও চিকিৎসকের অভাবত ঘূৰি যাব লাগে, ফলত ধেমাজি ডিব্ৰুগড় নাইবা ব্যক্তিগত খণ্ডৰ চিকিৎসালয়লৈ ঢাপলি মেলিবলগীয়া হয়। স্থানীয় ৰাইজ তথা দায়িত্ব থকা স্বাস্থ্য বিষয়াই ঊৰ্ধ্বতন কৰ্তৃপক্ষক বাৰম্বাৰ অৱগত কৰি আহিছে যদিও কোনো ফলাফল লাভ নকৰিলে। এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ এক ৰিপৰ্ট। হয়, এই মুহূৰ্তত আমি উপস্থিত আছো ধেমাজিৰ মাছখোৱা আদৰ্শ চিকিৎসালয় আৰু এই আদৰ্শ চিকিৎসালয় আছে চিচিমুখত। আৰু চিচিমুখৰ এই আদৰ্শ চিকিৎসালয়ত বৰ্তমান বিগত 2021 বৰ্ষত অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকাই ইতিমধ্যে এখন উদ্বোধন কৰি গৈছিল, যাৰ পৰিপ্ৰেক্ষিতত চিকিৎসালয়খন মুকলি কৰা হ'ল যদিও বর্তমান ইয়াত উপযুক্ত চিকিৎসক আর নার্সর অভাবত ইয়ার স্থানীয় লোকসকলে কিন্তু দুর্ভোগ ভুগিবলগীয়া হয়েছে। কারণ আন্তঃগাঁথনি বর্তমান ইয়াত নির্মাণ হল, ইয়াত বিল্ডিং হল, ইয়ার সরকারী চিকিৎসকৰ বাবে আবাসগৃহ নির্মাণ করা হল, আসলে ইয়ার যখন পরিচর্যাসকলের বাবে কোঠা আবাসগৃহ নির্মাণ করা হল, কিন্তু কেবল মাত্র দুজন চিকিৎসক আর তিনিগৰাকী নার্সে চলিছে এখন আদর্শ চিকিৎসালয়, যার পরিপ্রেক্ষিতত উপযুক্ত উন্নতমানের বিশেষকৈ বিশেষজ্ঞ চিকিৎসকের অভাবত এই মাছখোৱার বৃহত্তর অঞ্চলটির লোকসকলে কিন্তু বঞ্চিত হবলগীয়া আছে উপযুক্ত চিকিৎসার। কারণ এই অঞ্চললৈ সুদূর ঢকুয়াখানার জোনাই সমষ্টি নাতি দূরত্বত বহু অঞ্চলের লোকসকলে ইয়ালৈ আহে, কিন্তু সেই সমস্যারপা ইয়াত পরিত্রাণ নাপায় কারণ ইয়াত উপযুক্ত চিকিৎসক নাই, উপযুক্ত নার্সর অভাব, ইয়াত বিশেষজ্ঞ চিকিৎসকের অভাবের
এতিয়া পুনৰবাৰ ধেমাজি অথবা লখিমপুৰ অথবা ডিব্ৰুগড়লৈ ঢাপলিবলগীয়া হয়। এগৰাকী আমি স্থানীয় সচেতন যুৱক পাইছোঁ, কি হৈ আছে চিকিৎসালয়খনৰ ক্ষেত্ৰত? আপুনি ইয়াৰ আন্তঃগাঁথনি হ'ল, নিৰ্মাণ হ'ল, বৰ্তমান কি হৈ আছে আচলতে? বৰ্তমান তাৰমানে আমাৰ বিশেষ চৰকাৰখনক ধন্যবাদ জনাইছোঁ, ইমান ধুনীয়া তাৰমানে আমাৰ মডেল হস্পিটেলখন দিলে। মডেলখন দিয়াৰ উপৰি তাৰমানে আমাৰ ডক্টৰৰ অভাৱ হৈ আছে, ডক্টৰৰ নাৰ্ছৰ অভাৱ। ডক্টৰ নাৰ্ছ ওপৰৰ পৰা পঠিয়া গৈছে, কিন্তু ইয়াত থাকিব নিবিচাৰে। কি কাৰণে কি হৈছে সেইটো ক'ব নোৱাৰে, কিন্তু আৰু আমাৰ বিশেষকৈ প্ৰব্লেমটো কিহৰ কাৰণে হৈছে, আমাৰ ইয়াত তাৰমানে চাইলৰ কিবা ডক্টৰ নাই, আৰু কি নাই চাইলৰ ডক্টৰ নাই এক নম্বৰ কথা। তাৰপিছত কিবা নাৰ্ছৰ বহুত অভাৱ, এইবিলাকে আমাৰ ইয়াত সমস্যা হৈছে। ডক্টৰ যদি স্থায়ীভাৱে ইয়াত ইয়াত কোৱাটাৰ বনাই দিয়া আছে ধুনীয়াকৈ চৰকাৰে, যদি ডক্টৰ যদি স্থায়ীকৈ যদি ইয়াত থাকিলে আমাৰ ভাল হ'লে। গাইন ডক্টৰ আছে নে ইয়াতে? গাইনী ডক্টৰ আছে, কিন্তু কিবা চুপাৰিটেণ্ট চাৰে গাইনীটো সব সকলো চম্ভালি আছে, স্পেচিয়েলিষ্ট নাই। পেচেণ্ট ক'ৰ পৰা আহে? পেচেণ্টটো আমাৰ ইয়াত আপটো জোনাই সমষ্টিৰ পৰা আমাৰ আধা পৰেগৈ আহেগৈ, আৰু কিবা ঢকুৱাখানা সমষ্টি ইয়াত যথেষ্ট বৃহত্তৰ এৰিয়া আমাৰ চিচিং এৰিয়াত। কিন্তু মানুহ আহি ঘূৰি যাব লগা হয়, মানুহ ঘূৰি আহিব লগা হয়, তাৰমানে ৰেচপণ্ডটো ভালেই পাওঁ, কিন্তু ডক্টৰৰ অভাৱ হয়, ডক্টৰৰ অভাৱ হোৱাৰ কাৰণে অলপ অসুবিধা হৈছে মানুহ। দৈনিক কিমান পেচেণ্ট আহে, কি দেখিছে? আহে আপোনাৰ বহুত পেচেণ্ট আছে ইয়াতে আহে, আমাৰ সেইটোৱে ডক্টৰৰ অভাৱতে অলপ প্ৰব্লেমটো হয়, আৰু ইমান ধুনীয়াকৈ বনাই দিলে চৰকাৰে, এতিয়া আমাৰ অলপ ডক্টৰৰ অভাৱ আৰু। কিছুমান ইমাৰ্জেঞ্চি হোৱা টাইমতো আমি পটককৈ সেইটো যিটো সুবিধা পাব লাগে সেইবিলাক অলপ বঞ্চিত হ'বলগীয়া হয়। ইয়াৰ দৈনিক কিমান পেচেণ্ট আহে আপুনি দেখা? দৈনিক আপোনাৰ আহে ইয়াত 100-200 জনলৈকে পেচেণ্ট আহে, কিন্তু চিকিৎসক চিকিৎসক টাইমত নহয়গৈ, নাৰ্ছ নাই অভাৱত। ডিগবৈৰ পাণবাৰীত চোৰাং গৰুভৰ্তী ট্ৰাক জব্দ। এখন মিনি ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 23টা চোৰাং গৰু। টেঙেৰীৰ ইনথেমৰ পৰা নগাঁৱলৈ সৰবৰাহ কৰা হৈছিল গৰুকেইটা। স্থানীয় ৰাইজ আৰু গাঁওৰক্ষী বাহিনীৰ তৎপৰতাত জব্দ কৰা হয় বাহনখন। গৰুভৰ্তী ট্ৰাকখন ৰাইজে গতাই দিয়া আৰক্ষীক। ঘটনা সন্দৰ্ভত ডিগবৈ আৰক্ষীৰ তদন্ত অব্যাহত। আমি মানে বহু দিনৰ পৰা চাই আছোঁ এই গাড়ীখন অহা যোৱা কৰি থাকে, কিন্তু গৰু আনিছে বুলি আমি ডাউট কৰি আছিলোঁ, কিন্তু ডাউট কৰি আজি আমি এই নামঘৰতে আহিছিলোঁ, নামঘৰ প্ৰগ্ৰেম হৈ আছে, প্ৰগ্ৰেম হোৱাৰ কাৰণে আহোঁতে সকলো ৰাইজে চাইছে, আহকচোন আহক আপোনালোকে কিবা এটা ইয়াত গাড়ীখনত নিশ্চয় নিছে সেই বুলি কোৱাৰ কাৰণে চোৱাৰ কাৰণে আমি এই গৰুখিনি ধৰা পৰিলে। হঠাতে মানে খবৰ এখন পালোঁ যে গাড়ী এখন আহি কিনে আমাৰ ইয়াত যে উপস্থিত হ'লহি, তেওঁলোকক আমাৰ ভি টি পি পাৰ্টিয়ে মানে ৰখালে। ৰখোৱাৰ পিছত আমি গাড়ীখন চাইছোঁ, ত্ৰিপাল উঠাই কিনে চাইছোঁ, উঠোৱাৰ পিছত মানে তেওঁলোকে মানে দেখিছোঁ ইয়াত 20-22টামান গৰু মানে ইমান হেৰিয়ত আনিছে, মানে আমাৰ দেখি মানে চকু পানী ওলাই গৈছে। দেখিছোঁ যে গৰুখিনি বহুত কষ্টত আহিছে, আমি মানে খুব মানে অন্তৰত দুখ কৰিছোঁ, দুখ প্ৰকাশ কৰিছোঁ, আৰু মানে যে মালিক হয় তেওঁক কিন্তু আমি কঠোৰ শাস্তি দিবলৈ মানে আমি প্ৰশাসনক খুব বিৰতভাৱে আমি হেৰি জনাইছোঁ, অনুৰোধ জনাইছোঁ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। নাপায় এবাৰ বাধ্যতামূলকভাৱে তেওঁলোকক যিহেতু সমষ্টিটো সংৰক্ষণ কৰি দিয়া হ'ব, মহিলাকে সেই টিকেটৰ সুবিধাটো দিয়া হ'ব। প্ৰিয় দৰ্শক, আমাৰ যদি দক্ষিণ পূব এছিয়াৰ কথা ক'বলৈ যাওঁ, ভাৰতবৰ্ষতো এগৰাকী মহিলা প্ৰধানমন্ত্ৰী আছিল, পাকিস্তানত এগৰাকী মহিলা প্ৰধানমন্ত্ৰী, বাংলাদেশত বৰ্তমানেও মহিলা ৰাষ্ট্ৰপ্ৰধান, শ্ৰীলংকাত মহিলা প্ৰধানমন্ত্ৰী আছিল, তৎসত্ত্বেও কিন্তু যদি নাৰী অৱহেলিত নিষ্পেষিত ৰাজনৈতিকভাৱে সামাজিকভাৱে এইকেইখন দেশতে, গতিকে আমি ক'ব নোৱাৰোঁ ৰাষ্ট্ৰৰ মুৰব্বী মহিলা হ'লেই সেইখন দেশৰ মহিলাৰ উত্তৰণ হৈছে বুলি। কিন্তু এইবাৰ এটা প্ৰচেষ্টা হাতত লোৱা হৈছে মহিলাৰ কাৰণে 33% আসন, এইবাৰ 33% আসন সংৰক্ষণ কৰি দিয়া হৈছে, সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিবলৈ এখন বিধেয়ক অনা হৈছে, আৰু এই বিধেয়কখন গৃহীত কৰিবলৈ সংবিধানৰ দুটা দফাৰ সংশোধনী ঘটাব লাগিব। 330A আৰু 332A, 330A আৰু 332A নতুন দুটা দফা সংযোজন কৰিব লাগিব। অসীম বৰা, যি খবৰ আমাৰ হাতলৈ আহিছে, এই বিধেয়কখনত কি কি আছে থোৰতে মই কৈ লওঁ, তাৰপিছত পুনৰ আপোনাৰ ওচৰলৈ যাম। এই বিধেয়কখন, প্ৰথম কথা হৈছে বিধানসভাসমূহৰ লোকসভাসমূহত 33% আসন মহিলাৰ কাৰণে সংৰক্ষিত হৈ থাকিব। এইখন হৈছে সংবিধানৰ 128 সংখ্যক সংশোধনী বিধেয়ক, অৰ্থাৎ দি কনষ্টিটিউচন 128 এমেণ্ডমেণ্ট বিল আজি উত্থাপন হ'ল। ভাৰতৰ আইন মন্ত্ৰী অৰ্জুন ৰাম মেঘৱালে এই বিধেয়কখন উত্থাপন কৰিলে, আৰু এই বিধেয়কখন যদিহে গৃহীত হয় তেতিয়া যি ডিলিমিটেশ্যন এক্সাৰচাইজ, দেশত ডিলিমিটেশ্যন এক্সাৰচাইজ আৰম্ভ হ'ব 2026ৰ পিছত, সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণ যদি অসমত কৰিলে, ছাব্বিছৰ পিছত বিধানসভাৰ সদস্যৰ লোকসভাৰ সদস্য সংখ্যা বাঢ়িব, গতিকে সদস্য সংখ্যা বঢ়াৰ পিছত মহিলাৰ 33% আৰক্ষণৰ বিধেয়কখন যদিহে আইনলৈ পৰিৱৰ্তন হয় কাৰ্যকৰী কৰাৰ ব্যৱস্থা কৰা হ'ব, আৰু 15 বছৰৰ কাৰণে এই ব্যৱস্থাত থাকিব বুলি
বিধেয়কখনত উল্লেখ আছে আৰু আসনসমূহ ৰোটেট হৈ থাকিব। উদাহৰণস্বৰূপে যদি গুৱাহাটী আসনখন মহিলাৰ কাৰণে এইবাৰ সংৰক্ষিত কৰা হয় বা যিটো বছৰত বা যিটো ইলেকশ্যনত সংৰক্ষিত কৰা হয় পিছৰটো ইলেকশ্যনত হৈ নাথাকিবও পাৰে। এই ৰোটেশ্যনটো এইটো এটা খুব গুৰুত্বপূৰ্ণ এটা সিদ্ধান্ত লৈছে, এইটো পৰৱৰ্তী পৰ্যায়ত আকৌ সংশোধন হয় নেকি নাজানো, কিন্তু এটা ভাল কথা হৈছে যে যদি ৰোটেশ্যন কৰি থাকে তেতিয়াহ'লে বিভিন্ন সমষ্টিত বিভিন্ন মহিলাই সুবিধা পাব, বা ক'ৰবাত আজি যদি গুৱাহাটী সমষ্টিটো যদি মহিলাৰ বাবে সংৰক্ষণ কৰি দিয়ে, ইয়াত এই সমষ্টিত খুব সক্ষম বা খুব এফিচিয়েণ্ট পলিটিচিয়ান পুৰুষ থাকিলে তেওঁ বঞ্চিত হৈ থাকিব প্ৰত্যেকবাৰতে। যদি মহিলাৰ বাবে গোটেই প্ৰত্যেকটো নিৰ্বাচনতে সংৰক্ষণ কৰি দিয়া যায়, গতিকে সেইফালৰ পৰা ভাল হৈছে যে এইবাৰ গুৱাহাটী অহাবাৰ নগাঁও তাৰপিছত তেজপুৰ হয়তো এনেকৈ সংৰক্ষণ হ'ব, সেই সমষ্টিৰ পৰা একো একোগৰাকী মহিলা সদনলৈ গুচি যাব পাৰিব বা আমাৰ ৰাজ্যসভা কি বিধানসভা নিৰ্বাচিত হৈ পাৰিব। কিন্তু ইয়াতো কিছুমান এটা ৰাজনীতি এটা অংক আহি পৰিছে, আজি যদি চৰকাৰে সিদ্ধান্ত লয় এই সংৰক্ষণটো কোনে সিদ্ধান্তটো ল'ব, সেইটো এটা গুৰুত্বপূৰ্ণ কথা। কিন্তু এইবাৰ গুৱাহাটীত ছাপ'জ এইবাৰ গুৱাহাটী সমষ্টিটো নিৰ্বাচন আয়োগক দায়িত্ব দিয়া হ'ব, নিৰ্বাচন আয়োগে দিয়ে নে চৰকাৰৰ পৰামৰ্শমতে নিৰ্বাচন আয়োগে নাজানো, কিন্তু এইটো কিন্তু চৰকাৰৰ এটা ডাঙৰ হাতিয়াৰ হ'ব পাৰে। ক'ত হ'ব পাৰে, আজি যদি ভাবিছে যে ৰখিবলৈ হৈছে চামগুৰি সমষ্টিৰ পৰা জিকি আহি আছে, হয় যে অহাবাৰ ৰখিবলৈ ৰাখিব লাগে, যদি চামগুৰি সমষ্টিটো সংৰক্ষণ কৰি দিয়ে মহিলাৰ সেইবাৰ ৰকিবুল হুছেইন হাৰি থাকিল বা তেওঁ টিকটেই তাত নাপাব বা তেওঁ কেণ্ডিডেট কৰিবই নোৱাৰে, তাৰমানে শাসকীয় পক্ষ যিখন ৰুলিং গভৰ্ণমেণ্ট থাকে আৰু পৰাপক্ষত আমি দেখোঁ যে আজিকালি নিৰ্বাচন আয়োগেওতো চৰকাৰৰ লগত আলোচনা কৰি সংৰক্ষণৰ হেৰিটো কৰে, যদি সেই ধৰণৰ হাথিয়াৰ হৈ পৰেগৈ তেনেহ'লে বহু ৰাজনীতিবিদৰ কেৰিয়াৰ ধ্বংস হৈ যাব পাৰে বা ৰাজনৈতিকভাৱে তেওঁ মানে সংসদ বা বিধানসভা বঞ্চিত হ'ব, বহু অনাকাংক্ষিত মহিলাও বা বহু তেনেকুৱা প্ৰাৰ্থীও হয়তো বিধানসভালৈ আহিব, গতিকে এইটো ৰাজনৈতিক অস্ত্ৰ হিচাপেও কিন্তু লোৱাৰ বহুত সম্ভাৱনা আছে, কিন্তু সেইটো নহওক, কিন্তু দেশৰ ৰাজনীতি তেনেকুৱা হোৱাটো একো অস্বাভাৱিক নহয়, যি ধৰণৰ অস্বাভাৱিক নহয়। কিন্তু অসীম যিহেতু 2024 চনৰ নিৰ্বাচনত এই আইনখন কাৰ্যকৰী নহ'ব, বাক্সাৰ শালবাৰীত প্ৰকাণ্ড নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ, সোণাফুলিত বন বিভাগে স্থাপন কৰা পিঞ্জৰাত আবদ্ধ হয় নাহৰ ফুটুকিটো। দীৰ্ঘদিন ধৰি অঞ্চলটোত ত্ৰাসৰ সৃষ্টি কৰি আহিছিল এই প্ৰকাণ্ড নাহৰ ফুটুকিটোৱে। মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা নাহৰ ফুটুকিটোৱে কেইবাটাও ছাগলী ভক্ষণ কৰাৰ লগতে স্থানীয় দুজন লোকক আক্ৰমণ কৰি গুৰুতৰভাৱে আহত কৰিছে। নাহৰ ফুটুকিৰ ভয়ত উজাগুৰি নিশা কটাবলগীয়া হৈছিল ৰাইজে। বন বিভাগে পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হয় নাহৰ ফুটুকিটো, মানস ৰাষ্ট্ৰীয় উদ্যানত মুকলি কৰি দিয়া হ'ব এই নাহৰ ফুটুকিটো। নমস্কাৰ, নিউজ 18 অসম নৰ্থ ইষ্টৰ চাইকেল নহয় টিলিঙা বিশেষ অনুষ্ঠানলৈ আপোনালোকক মই হৰেণভূমিজে স্বাগতম জনাইছোঁ। আজি আমি উপস্থিত হৈছোঁ তেজপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত ঢেকিয়াজুলি বিধানসভা সমষ্টিত। ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ কঠলুডুব অঞ্চলত। এই অঞ্চলটোত বিগত 5 বছৰত কেনেধৰণে উন্নয়ন হ'ল, তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ লোচন দাসৰ উন্নয়নৰ ক্ষেত্ৰত এই অঞ্চলটোত কেনেধৰণে ভূমিকা পালন কৰিলে, কেন্দ্ৰ বা ৰাজ্য চৰকাৰ যিসমূহ আঁচনি এই আঁচনিসমূহ ইয়াত কেনেধৰণে ৰূপায়ণ হ'ল, বা ঢেকিয়াজুলিৰ বিধায়কগৰাকীয়ে এই অঞ্চলটোত কেনেধৰণে উন্নয়ন হ'ল, এই সবিশেষ আমি আজি জানিম। দাদা, আপোনাক স্বাগতম জনাইছোঁ আমাৰ বিশেষ অনুষ্ঠানলৈ। কি ক'ব, বিগত 5 বছৰত ঢেকিয়াজুলি সমষ্টিৰ এই অঞ্চলটোত সাংসদ পল্লৱ লোচন দাসে কেনেধৰণে উন্নয়ন কৰিলে? আমি এক কথাত ক'ব গ'লে যোৱা লোকসভা ইলেকশ্যনতেই যেতিয়া সাংসদ পল্লৱ লোচন দাস আহিছিলে, সেই সময়তে তেওঁৰ নামটো শুনিছিলোঁ যে পল্লৱ লোচন দাস তেজপুৰ লোকসভাৰ সমষ্টিৰ সাংসদ।
তারপিছত আর পাঁচটা বছর তো সাটু ঢেকিয়াজুলি সমষ্টিত আমি নেদেখিল। এই অঞ্চলটির মূলত কি সমস্যা আছে? এই মূলত সাক অল্প আগতে আপনাদের জানে গড়াখনি একটা বিরাট ডাঙর সমস্যা, যেটো নাকি বেলসিরি নদী আপনার আপনার যেটো পি ডাব্লিউ ডি রুট পর্যন্ত ভাঙি লই গেছে। এই গড়াখনিয়ার ক্ষেত্রে কাম করে আর অল্প আগত একটা আপনার দলং আছে, সেই দলংটো একটা মূর আপনার খহাই নিছে। গতি সেইখিন কাম কিন্তু করব লাগিছিল, কিন্তু সদিচ্ছা নাই কাম করার, খালি ভেকু বনাতে চলি আছে। এই অঞ্চলের রাইজে বিজেপি দলটক ভাল পাইছিল, আকোয়ালি লৈছিল, তেওঁলোকক ভোট দিছিল। ভোট দিয়ার পিছরেই আমার এই যে ভিতরিয়া অঞ্চলের যেবিলাক রাস্তা যাতায়াত, আজি যদি গর্ভবতী মহিলা হয় এম্বুলেন্সে উঠাই দিব নোৱাৰে, নিয়রে কে তাত এখন সাইকেল খুঁয়াবলৈ অসুবিধা হয়, হ্যাঁ তাহলে গাড়ি কেনেকে আহিব? ভিতরের ঠাইখানত রাস্তা আজিলৈকে হোৱা নাই, কিন্তু অশোক সিংগালে কৈছিল যে ভিতরিয়া গাঁওসকলক রাস্তাবিলাক আমি বনাই দিম, কিন্তু আজিলৈকে আমার এক টকার কাম করাও নাই। আমার যেহেতু এইটো অঞ্চলত কোনো এপ্লিকেশন দিলেও কামত নাহে। এই পল্লবলোচন দাস বলে কোয়া মানুষজনক আমি চকুরে দেখা নাই, হ্যাঁ আমার এই এমপি ইলেকশনত আমার কোনো ধরনের কাম করা নাই আর অদূর ভবিষ্যৎ নকরে। আহা নাই, কেতিয়াও আমি দেখাও নাই, আহাও নাই, নাই নাই রাইজর সমস্যা কেতিয়াও লওয়াই নাই মূরত। নিশ্চয়কৈ এনেধৰণে আচলতে ৰাইজে নিজৰ মত প্ৰকাশ কৰিছে। আমি আৰু লোক আছে, তেওঁলোকৰ সৈতেও কিছু কথা পাতিম। দাদা, এই অঞ্চলটোৰ মূলত মেইন কি সমস্যা প্ৰধান আপোনালোকৰ অঞ্চলৰ সমস্যা বুলি ক'লে তাতে বাট পথৰতো উন্নয়ন হোৱাই নাই। আপোনালোকে কি নিউজ 18 না? প্ৰথমত মই নিউজ 18ক ধন্যবাদ জনাইছোঁ। আৰু উন্নয়ন বুলি ক'লে কি হ'ব, পৃথিৱীৰ লগত গোটেই দেশ উন্নয়ন হয়, সেই হিচাপত আমাৰ দেশ কিন্তু উন্নয়ন হোৱা নাই। এই বিজেপি চৰকাৰ অহাৰ পাছৰ পৰাই যিটো মানে মানুহক মানে কৰ কাটৰবিলাক নিছে, যেনেকৈ মানুহক ধৰক 10 টকাৰ খাজনা আজি 100 টকা দিব লগা হৈ আছে মাটিৰ, কিবা এটা বস্তু বজাৰত বিক্ৰী কৰিব লৈ গ'লে য'ত 10 টকা খাজনা লৈছিলে তাত 50 টকা দিব লগা হৈ আছে, সেইটো হিচাপত একেবাৰে উন্নয়ন হোৱা নাই, একেবাৰে মানে পিছ পৰি আছে। শিক্ষাৰ ক্ষেত্ৰত চাওক, যদি শিক্ষাৰ ক্ষেত্ৰত কয়, আজি চৰকাৰী স্কুলত যদি কয় আপুনি, সব ঠেলাওয়ালা রিক্সাওয়ালা এইবিল মানে লড়া ছলী সরকারি স্কুলত আছে। কোনো মন্ত্রী এম এল এর লড়া ছলী বলে সরকারি স্কুলত আছে নাকি? সবগুলো প্রাইভেট, সবগুলো প্রাইভেট পড়াই আছে। কোটলডুব অঞ্চলত উন্নয়ন বলে কলে এটা চাক, পানির অসুবিধা হয়ে আছে, দলং একটা ভাঙি আছে, ইয়াত যাওয়া বছর দলংটো এবার মানে কি সরু গড়াখনিয়া সমস্যা আছে, 2-3 আগত ভাঙি আছে, এতিয়ালৈকে আমার স্থানীয় এম এল এ তেও সাবলৈ আহা নাই। খেতি মাটি যথেষ্ট লৈ গৈছে, বহুত লৈ গৈছে, বহুত মানুহক দুৰলা কৰি দিছে, একেবাৰে দুখীয়া কৰি দিছে, এইবিলাক সমস্যা আছেই, ইয়াৰ বাহিৰে বহুত সমস্যা আছে। উপস্থিত হয়েছো ঢেকিয়াজুলি বিধানসভা সমষ্টির মেজেংজুলি অঞ্চলত, রাইজ একগুট হয়েছে, আমি প্রায় সবিশেষ জানিম। বাইদেউ, কেনে ধরনের সমস্যা আছে আপনার এই অঞ্চল? আমার মেজেংজুলি গাঁও, আমার মেজেংজুলিত আমার নদীখিনি ওসরত আহি পরিছে, কিন্তু নদীখনের যিখিনি বান কিবা লৈ গল ঘর বাড়ি, সেইখিনি আসনিটো 5 জনের নাম লিস্টটো করা হয়েছিল, 5 জনের ভিতর মাত্র 2 জনহে পাইছে। আমার রাস্তা পদূলিও এতিয়া আমার ইমান ভালদরে ভিতরিয়া রাস্তাখিনি আমার পকী হোৱা নাই, পকীটো হোৱা নাই বাৰু, রিফারিংও অলপ ভালদরে করে দিব লাগে, যি এটো টান এটা বেমারি সিরিয়াস হয়ে থাকিলে মানে গাড়ি এখন মাতিলে মানে সোমাব নোৱাৰে। আমার মেজেংজুলিত আজি বিধায়ক হোক বা এমপি হোক আজিলৈকে উপস্থিত হোৱা দেখা নাই, গতি মোৰ হিচাপ এতিয়া আগন্তুক যিটো ইলেকশন আহি আছে, গতি আহি আমার দুখবিলাক চাওক যে আমার মেজেংজুলিখন কিমান পিছপৰা, আৰু রাস্তা পদূলিটো মানে যথেষ্ট পরিমাণ বেয়া হয়ে আছে, ভিতরিয়া রাস্তাসমূহ যথেষ্ট বেয়া। ভাল কাম কিবা হৈছে না ইয়াতে আপোনালোকৰ? ভাল কাম তো আজিলৈকে মই দেখা নাই। এতিয়া যিটো আমার গড়া খহনীয়া হল, 5 ঘরের আমার ঘর গল, মাটি গল, তাৰে মানে দিছিলে যে 5 জনেরও, মই নিজেও নাম দিছিলোঁ।